সন্তান এটিক ডাঙৰ কৰাটো ইমান অজুক কথা নহয় আৰু এটি সন্তানক মাক দেউতাকে প্ৰশ্নৰ উত্তৰ দি দি হাৰ মানি যায় আৰু আমাৰ সন্তানটিৰ লগতো তেনেকুৱাই হৈছে জানেনে ইমান প্ৰশ্ন যে মা কিয় আমাৰ বিহু নাই হোৱা কিয় আমাৰ গাঁৱত ঢোলৰ মাত খানা নাই কিয় আমাৰ গাঁৱৰ ঘৰলৈ কোনো বিহু খাব অহা নাই কিয় বাৰু মা আমাৰ বিহু ইমান দেৰিকৈ হয় কি কাৰণত হয় কিন্তু উত্তৰ দি দি শেষ কৰিব পৰা নাই আৰু যোৱাকালি তাক ক'লোঁ যে বেটা আজি সোনকালে শুই উঠি তুমি নমো কৰিবা চাকি জ্বলাবা বন্তি জ্বলাবা ধূপ জ্বলাবা দেউতাক সেৱা কৰিবা গামোচা উলিয়াই ল'বা গামোচা পিন্ধাবা সেই নিয়মখিনি কৰিবলৈ সি পুৱাৰ পৰা আৰম্ভণি তথাপিও কিন্তু বহুত বেছি আমনি কৰিছে মা কিয় সকলোৰে বিহু হোৱা নাই আৰু এবাৰ যিহেতু দেউতাকৰ লগত সেৱা কৰিলে ছেকেণ্ডবাৰ বোলে মোৰ লগত কৰিব আৰু ছেকেণ্ড বাৰ মোৰ লগত কৰিম বুলি আকৌ আমনি কৰাত আমি দুয়ো মিলি আকৌ ভগৱানক সেৱা কৰিলোঁ আৰু সন্তান এটিক বুজাই পৰাই ডাঙৰ কৰাটো বহুত বেছি সঁচাকৈয়ে কষ্টকৰ হৈ পৰে আৰু এগৰাকী মাতৃ হিচাপে যিহেতু সন্তানটিক ভাল জ্ঞান ভাল শিক্ষা দিয়াটো খুবেই বেছি আমাৰ দৰকাৰ আৰু যিমানখিনি পাৰোঁ সন্তানটিক দিবলৈ চেষ্টা কৰিছোঁ সেৱা কৰাৰ পাছত আহিলোঁ এতিয়া পাকঘৰলৈ যিহেতু তাক দেখাব লাগিব সি মোক বহুত প্ৰশ্ন কৰি আছে বিহুদিনা কি কৰে কি নকৰে মা কি কি কৰোঁ কি কি নকৰোঁ সেইবাবে জলপান আনিলোঁ চিৰা আমুৰি আখৈ লগতে গাখীৰ গুৰ আৰু চেনী আৰু পিঠা পনা যিহেতু সেইটো বনোৱা নাই ভাবিলোঁ এতিয়াতো তাক পিঠা অকণমান খুৱাব লাগিব সেইবাবে ঘিলাকেইটা পিঠা কেইটামান ধুনীয়াকৈ ৰাতিপুৱাই গৰমকৈ বনাই তালৈ বুলি লৈ আহিছোঁ লগতে তেনেও খাম ইয়াতো আকৌ প্ৰশ্ন যে মা আজি কিয় ভাত খাব নাপায় যে মা আজি কিয় এনেকৈ খাম সঁচাকৈয়ে সন্তানটিক বুজাই বুজাই আমনি লাগি গৈছে আৰু যেতিয়া বুজাই দিলোঁ তেতিয়া বুজি পোৱাৰ পাছত এতিয়া সি খাবলৈ বহিছে আৰু পিঠাকেইটা বনালোঁ যিহেতু আমাৰ মঙ্গলবাৰে উত্তৰ বুধবাৰে বিহু হ'ব আৰু দুদিনমান সময় আছে সেইবাবে লাহেকৈ বনাম বুলি ভাবিলোঁ এতিয়া আকৌ দেউতাকক খাব দিলোঁ বহুত কাম আছে বিহু বুলি এতিয়া জলপান খাই বৈ আকৌ কামত লাগিব লাগিব আৰু এতিয়া মোৰ ভাগ আৰু বিহু বুলি কোৱাৰ লগে লগে যিহেতু আমাৰ চিৰা মুড়ি আখৈ গুৰ গামোচা ঢোল পেঁপা গগনা এইখিনি আমাৰ বহুত বেছি এই বাপতি কাহন ৰঙালী বিহুটোৰ আমাৰ মূল্যৱান সম্পদসমূহ আৰু এই সম্পদসমূহৰ বিষয়ে যদি সন্তানটোক ভালদৰে জ্ঞান নিদিওঁ বা শিক্ষা দি নিদিওঁ সন্তানটোৱে আধৰুৱা হৈ ৰ'ব আৰু আমাৰ উঠি অহা নৱপ্ৰজন্মৰ যিসকল আছে তেওঁলোকক সঁচাকৈয়ে এইখিনি শিকাব লাগিব আৰু আজিকালি ল'ৰা ছোৱালীৰ যিমানহে প্ৰশ্ন সঁচাকৈয়ে উত্তৰ দি দি শেষ কৰিব পৰা নাযায় আৰু ময়ো এতিয়া খাব ল'লোঁ জলপান আমাৰ সন্তানটিয়ে আকৌ আমাক কিবা এটা আগতীয়াকৈ খুৱাইহে সেই নিজেও খায় আৰু মাত দিয়াচোন এবাৰ খুৱাই লওঁ বুলি কোৱাত অকণমান খালোঁ আকৌ মোক যিহেতু খুৱালে দেউতাককো খোৱাব লাগিব নহয় সেয়া এটা কথা একদম মানে সমান আৰু আপোনালোকে আশীৰ্বাদ কৰিব যাতে আমাৰ এই তিনিওটা মানুহ আমি আমাৰ পৰিয়ালটি ভগৱানে যাতে আমাক এনেকৈয়ে সদায় আগবঢ়াই লৈ যায় আৰু এনেকৈয়ে যাতে জীয়াই থাকিব পাৰোঁ যি আছে তাক লৈ যাতে সুখী হ'ব পাৰোঁ মোৰ মানুহজনৰ কথা দেৱ বিহু বুলি তোমাক একো এটা হাত দিব নোৱাৰিলোঁ সেইবাবে পিঠাকেই অকণমান খুৱাই দিওঁ বুলি খুৱাই দিলে ধন্যবাদ